নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে প্ৰদীপ মেকানিক। তো আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। যিহেতু এইটো জুন জুলাই মাহৰ গৰমৰ দিন পৰিছে, তো বহুতে এতিয়া নিজৰ ঘৰত ফেন কিনিব আৰম্ভ কৰিব, কাৰণ গৰমৰ প্ৰভাৱৰ কাৰণত ফেনৰ বহুত প্ৰয়োজন হৈছে। তো মই আপোনালোকৰ কাৰণে এটা সহজ সৰল একদম কম খৰচৰ উপায়ত এটা ফেন বনাব ওলাইছোঁ। তো মোৰ ওচৰত দেখা পাই আছে এইটো এটা পুৰণা আপোনালোকৰ পুৰণা ফেন হয় এটা। আপোনালোকে এনেকুৱা ফেন দেখা পাইছে চাগে, আপোনালোকৰ ঘৰতো ক'ৰবাত এনেকুৱা কইলৰ আপোনালোকে এনেকুৱা মটৰৰ ফেন থাকে চাগে ঘৰত। তো আজি এইটো ফেনটো মোৰ অলম'ষ্ট আপোনাৰ 4-5 বছৰ পুৰণা হয়। তো ইমান বছৰ চলিছে, তথাপিতো কম দামী ব্ৰেণ্ডৰ ফেন হয়, মোৰ দেউতাই আনিছিলে। তথাপি মোৰ এইটো ফেনটো বহুত বছৰ চলিল। তাৰপিছত এইটো মটৰটো বেয়া হৈ গ'ল। তো এইটো মটৰটো আপুনি কিনিব গ'লে, এই ফেনৰ মটৰটো কিনিবলৈ 1200ৰ পৰা 800 টকাৰ ভিতৰত, মেক্সিমাম 1200 বা তাৰ তলত 800 টকাৰ ভিতৰত ইয়াৰে ফেন মটৰটো, যোনটো ফেন মটৰ, এইটো প্ৰাইচ পৰে। তো মই ভাবিছোঁ যে ইমান টকা খৰচ কৰি নতুনেই ফেন পোৱা যায়, এনেকুৱা ফেন আপোনালোকে মাৰ্কেটত যদি বিচাৰি যায়, তো আপোনালোকে দেখা পাব নতুনেই পোৱা যায়। যিহেতু নতুনেই পোৱা যায়, তো তাৰ কাৰণে মই এইটো মটৰ কিনি অনা নাই। এইটো মটৰৰ জেগাত মই এইটো আপোনালোকে সকলোৱে জানে যে এইটো 775 মটৰ বুলিও কয়। ইয়াৰ ভালেখিনি স্পীড হয়। এইটো 12 ভল্টত চলি যায়। যিহেতু আমাক এইটো 220 ভল্ট লাগে, এইটো 12 ভল্টতো চলি যায়, এইটো চ'লাৰতো চলি যায়, বেটেৰীতো চলি যায়, আপোনাৰ 12 ভল্ট এডাপ্টাৰতো চলি যায়। তো যিকোনো প্ৰকাৰত এইটো মটৰ চলি যায়। তো মই আজি এইটো চেঞ্জ নকৰাকৈ এইটো মটৰ ইউজ কৰি কমতকৈ কম 150 টকাৰ ভিতৰত, 150-200 টকাৰ ভিতৰত এই ফেনটো, মোৰ পুৰণা যিখিনি বস্তু আছে সেইখিনিৰ লগত এই ফেনটো বনাই ৰেডি কৰিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, আপোনালোক দেখাই যাওক কীভাৱে বনোৱা হয়। 12 ভল্ট DC ফেন বনাব হ'লে আমি এনেকুৱা এটা মটৰ লৈ ল'ম। এইটো অলৰেডি মই ভিডিঅ'ত কৰিছোঁ, 775 12 ভল্টত অপাৰেট হয়। এনেকুৱা এটা মটৰ লৈ ল'ম। এইটো আপোনাৰ মাৰ্কেটত 150ৰ পৰা 120 টকাৰ ভিতৰত পাই যাব। তো এনেকুৱা এটা মটৰ লৈ ল'ম। তাৰপিছত আমি এটা DC ফিমেল চকেট এটা লৈ ল'ম। এইটো আপুনি 10 টকাৰ বা 15 টকাৰ ভিতৰত আপুনি মাৰ্কেটত পাই যাব। তেনেকুৱা লৈ ল'ম। টু-ৱে ছুইচ এটা লৈ ল'ম। টু-ৱে ছুইচ ল'ম সেইকাৰণে লৈছোঁ যে এটা হাই স্পীড, এটা শ্ল' স্পীডত চলে, সেইকাৰণে টু-ৱে ছুইচ এটা লৈছোঁ। তেনেকুৱা ছুইচ লৈ ল'ম। তাৰপিছত এনেকুৱা এটা পুলি লৈ ল'ম। পুলিটো কিহৰ কাৰণে লৈছোঁ যে আপোনালোকে ভিডিঅ'ত পিছত গম পাব। এতিয়া গোটেইখিনি এছেম্বল কৰিম, কোনটো কানেকশ্যন ক'ত হ'ব, তো সকলো ভিডিঅ'টোতে পাই যাব। তো আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। আৰু এতিয়ালৈকে যোনে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেখেতক কৈছোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক। তো বলক গোটেইখিনি ফিট কৰোঁ। তো আমি ফেনৰ পিছৰ পাৰ্টটো লৈ ল'ম, যোনটো পাৰ্টত এনেকৈ মটৰটো হোল্ড হৈ থাকে। এইটো যোনটো অৰিজিনেল মটৰ ফেনৰ, সেইটো মটৰটো হোল্ড হৈ থাকে। এনেকুৱা আমি পিছৰ পাৰ্টটো লৈ ল'ম। পিছৰ পাৰ্টটো লৈছোঁ। এতিয়া আমি মটৰটো ল'ম। মটৰটো ডাইৰেক্ট ইয়াতে আমি ক'তো বহাবৰ কাৰণে জেগা নাই, কাৰণ এইটো মাজৰ চেণ্টাৰত ল'ব লাগিব। তো মাজৰ চেণ্টাৰত ল'বৰ কাৰণে ইয়াতে আমি কিবা এটা শ্বীট লগাব লাগিব বা কিবা এটা যোগাৰ কৰিব লাগিব। তাৰ কাৰণে আমি কি কৰিছোঁ যে এনেকৈ PVC শ্বীট আহে, PVC পাইপ হয়, এইটো শ্বীট বনাই লৈছোঁ। তেনেকুৱা শ্বীট এটা লৈ ল'ম। শ্বীট বনাই কিনে অলৰেডি মই মাৰ্কিং এণ্ড হোল্ড কৰি লৈছোঁ যে ইয়াতে বহিব। তো ইয়াতে আমি ফিক্স কৰি ল'ম। এতিয়া ফিক্স কৰি আপোনালোকক দেখাইছোঁ। ভিডিঅ'টো অলপ ফাষ্ট মোড কৰি দিম। এই মটৰটো ইয়াতে ফিক্স কৰিম যে মটৰটো এলাইনমেণ্ট চিধা থাকে, মাজতে থাকেই। তো এইটো আমি এইটো লৈ লৈছোঁ। বেক পাৰ্টটোত য'ত আমি ইয়াতে ছুইচ এটা ফিট কৰিম। ইয়াতে অলৰেডি বেলেগ টাইপৰ ছুইচ আছিলে আপোনাৰ ৰটেটেণ্ট ছুইচ। এতিয়া আমি ইয়াতে আগতে হোল এটা কৰি ল'ম। DC চকেটটো আমি ইয়াতে দিম। DC চকেটটো দিম, তাৰ কাৰণে হোল্ড কৰি ল'ম। হোল্ড কৰিব হ'লে আমি মুঠতে এতিয়া কোনো গ্ৰাইণ্ডাৰে বা ড্ৰিল মেচিনে এই আইৰণ ড্ৰিল কৰিম। এতিয়া আমাৰ চকেটটো সোমাবৰ কাৰণে এইটো হোল্ড হৈ গৈছে, ভাল হৈছে। ইয়াতে হোল্ড গৈছে, ইয়াতে চকেটটো সোমাই যাব আমাৰ। কাটিং কৰি ইয়াতে বহাই লওঁ। গোটেইখিনি হোল্ড হৈ গ'ল। বেক চাইডে যোনটো আমি স্পীড কণ্ট্ৰলাৰ যোনটো ছুইচ বহাম, অন অফৰ কাৰণে
সকেটৰ ৱায়াৰিংখিনি হৈছে। ইয়াতে ডায়োডটো কিয় কাৰণে লগাইছোঁ আপোনালোকৰ পিছত গম পাব যে ডায়োডটো কিয় কাৰণে লগাইছোঁ। তো এইভাৱে কানেকশ্যন কৰিছে, ডায়োডৰ পজিটিভ এটা ওলাই গৈছে, এটা নেগেটিভ এটা ওলাই গৈছে, এটা ডায়োডৰ পৰা লাগি কিনে এটা নেগেটিভ ওলাই গৈছে। তো এইখিনি আমাৰ তিনিটা ৱায়াৰৰ কানেকশ্যন হৈছে, এটা হৈ গৈছে। মনত ৰাখিব খালি ব্ৰাউন কালাৰটো আপোনাৰ ডায়োডৰ কানেকশ্যন, ব্ৰাউন কালাৰটো ডায়োডৰ কানেকশ্যন, এণ্ড আপোনাৰ ৰেডটো ফেজ, এইটো নিউট্ৰেল বুলি ক'ব পাৰে, পজিটিভ নেগেটিভ। তো আমি সুইচৰ কানেকশ্যনটো কৰিম। তো সুইচৰ কানেকশ্যনত এইটো আপোনাৰ যিহেতু জানে DC সকেটৰ পৰা আহিছে, সকেটৰ এটা পজিটিভ, এইটো ডায়োড কানেকশ্যন, এটাও নেগেটিভ। তো প্ৰথমে আমি কি কৰিম, ইয়াতে আমি পজিটিভটো লগাই দিম। এতিয়া আমি সুইচৰ কানেকশ্যনটো কৰিম। তো সুইচৰ কানেকশ্যনটো একদম ইজিয়ে। এইটো আমাৰ সকেটৰ পৰা DC সকেটৰ পৰা কানেকশ্যন আহিছে। এইটো আপোনাৰ ডাইৰেক্ট প্লাছ, এইটো ডাইৰেক্ট কানেকশ্যন, এইটো মাইনাছ, এণ্ড এই দুটা আপোনাৰ মটৰত যাব, যোনটো আমি মটৰ ইউজ কৰিম, ফেন মটৰ, এইটো মটৰত যাব। তো একদম ইজি কানেকশ্যন। আমি প্ৰথমতে ইয়াৰ সকেটৰ কানেকশ্যনটো কৰিছোঁ। সকেটৰ কানেকশ্যনটো আপোনাৰ হৈছে যোনটো প্লাছ আছে এটা এইফালে লৈ যাব, ডায়োডৰ কানেকশ্যনটো এইফালে লাগিব। ডায়োডৰ কানেকশ্যনটো এইফালে লাগি গ'ল। তাৰপিছত আমাৰ যোনটো মাইনাছ পইণ্ট থাকিব, মাইনাছ পইণ্টটো এইটো চাইডে লগাই দিম। চেম আমি মটৰৰ যোনটো মটৰৰ হয়, যোনটো মটৰ আমাৰ থাকিব, মটৰৰ যোনটো ৰেড কালাৰ ৱায়াৰটো, এইটো আমি পজিটিভ হিচাপে ইউজ কৰিম, মিনছ প্লাছ হিচাপে ইউজ কৰিম, এণ্ড নেগেটিভটো আমি ডাইৰেক্ট দিম। নেগেটিভটো কোনো চুইচৰ থ্ৰু দি নিদিওঁ, নেগেটিভটো ডাইৰেক্ট বাইপাছ হ'ব। এইকেইটা কণ্ট্ৰল চিম্পল কানেকশ্যন। যদি আপোনালোকে চুইচৰ কানেকশ্যনটো বুজি পোৱা নাই, মোক কমেণ্ট কৰি জনাব, মই আপোনাৰ ইয়াৰ ডায়েগ্ৰামটো দি দিম। সেইটো ইয়াতে এইভাৱে ফিক্স কৰি দিম, ফিক্স কৰি দিলোঁ। ফিক্স কৰি এতিয়া ইয়াতে মই আপোনালোকে যিকোনো আঠা লগাব পাৰে, ফেভিকুইড লগাব পাৰে বা গ্লু ষ্টিক লগাব পাৰে। মই গ্লু ষ্টিক লগাই দি ইয়াত পাৰফেক্ট কৰিলোঁ। তো এইভাৱে মই গ্লু ষ্টিক লগাই দিছোঁ। গ্লু ষ্টিক লগোৱাৰ পিছত হাৰ্ড হৈছে, চাই ল'ব পাৰে। এইটো দুটা মোড আছে, তো দুটা মোডত কাম কৰিব। ডায়োডটো লগোৱাৰ ৰিজন এইটোৱে হৈছে যে ইয়াৰে এটা কাৰণ আমি এটা পাৱাৰ ছাপ্লাই দিম। ডায়োড লগালে জানে আপোনালোকে ডায়োডৰ অলপ ভল্টেজ ড্ৰপ কৰি দিয়ে, সেইটো আপোনাৰ ল' স্পীডত কাম কৰিব। এণ্ড ছেকেণ্ড আপোনাৰ 2 নম্বৰ দিলে হাই স্পীড কৰিব, মাজত অফ। তো আমাৰ এইখিনি ফিক্স হৈ গ'ল। এতিয়া এইটো অলপ ছাইডত কৰোঁ, এণ্ড আমি মটৰটো লওঁ। তো DC ফেনটো বনাওঁতে মই অলৰেডি কৈ দিছোঁ আপোনালোকক যে চবতকৈ ইজি এণ্ড কম খৰচতে বনাব চেষ্টা কৰিম। তো এইটো দেখা পাইছে ফেন ব্লেড, যোনটো আমাৰ মটৰত লাগিব, এইটো মটৰত লাগিব, এইটো ফেন ব্লেড হয়। তো এই ফেন ব্লেডটো মই কোনো পৰা কিনা নাই বা এক্সট্ৰা অনা নাই। এইটো যোনটো পুৰণা ফেন আছিলে, এইটো চাব পাৰে, এইটো পুৰণা ফেনৰ ইয়াৰে আছিলে। তো এইটো আমি এতিয়া ইয়াতে লগাম, কিন্তু ইয়াতে লগাবৰ কাৰণে দেখা পাইছে ইয়াতে হোলটো, ইয়াৰে যোনটো হোল আছে এইটো বহুত ডাঙৰ আৰু শ্বাফ্টডাল বহুত সৰু। তাৰ কাৰণে মই অলৰেডি ভিডিঅ'ত আপোনালোকক কৈছিলোঁ প্ৰথমতে যে মেটেৰিয়েলৰ ভিতৰত এই পুলিটোও লৈছোঁ, যে পুলিটো কি কাম হ'ব পিছত ক'ম। তো এতিয়া মই ক'ব লৈছোঁ যে পুলিটোৰ কাম কি। পুলিটো মই যেতিয়া ইয়াতে লগাই ল'ম, ইয়াতে লগাই কেনে এইটো লগাম, তেতিয়া আমাৰ এই ফেনটো ইয়াতে ইউজেবল হৈ যাব। কাৰণ এনেকুৱা ফেন, এইটো পুলি চাইজৰ ফেন ব্লেড পোৱা যায়, কিন্তু বহুত খৰচা হ'ব, তাতে এক্সট্ৰা আৰু 50 বা 100 ৰুপিজ প্লাছ হৈ যাব। তো মই অলৰেডি কৈয়ে দিছোঁ যে মই কম খৰচত বনাম, সেইকাৰণে এই পাংখাটোৱে মই ইউজ কৰিম, পুৰণা ফেনৰ পাংখাটো। তো পুলিটোৰ সহায়ত এইটোক এডজাষ্টেবল কৰিম। এই পুলিটো আপুনি মাৰ্কেটত পাই যাব আৰামত, 10 টকা, 5 টকা, 15 টকা ধৰি লওক, বা নিজেও বনাব পাৰে ঘৰত। বলক এইটো ফিট কৰি গোটেইখিনি এছেম্বল কৰোঁ, আৰু কোনো কথা নকওঁ, গোটেই এছেম্বল কৰি একেবাৰে আপোনাৰ লাষ্টত আপোনালোকক এইখিনি ডিফাৰেঞ্চিয়েশ্যন দিম।
তো আপোনালোকে চাই লওক আমাৰ ফেনটো ৰেডি হৈ গ'ল। এইটোৱে আমাৰ ফেন আছিলে। মোৰ তাত ষ্টেণ্ড ফেন আছিলে, সেইকাৰণে ষ্টেণ্ডত বাকীখিনি কাভাৰ লগাই কিনে এইটো ফিক্স কৰি দিছোঁ। দেখা পাইছে, এইটো ফেনে অন্য ফেন বুলি নাভাবিব। এইটো চাওক, ডিচি চকেটটো যোনটো লগাইছিলোঁ, ডিচি চকেট এণ্ড এইফালে আপোনাৰ 2A চুইচ যোনটো লগাইছিলোঁ, 2A চুইচটো। পাৱাৰৰ কাৰণে মই বৰ্তমান 2 এম্পিয়াৰৰ জানে মই সকলো ভিডিঅ'তে এইটো এডাপ্টাৰে ইউজ কৰোঁ। 2 এম্পিয়াৰ 12 ভল্টৰ এডাপ্টাৰ এটা আছে, তো এইটো পইণ্ট হয়। মই এতিয়া পাৱাৰত দিম দিছোঁ। পাৱাৰত দি কিনে এতিয়া এই চকেটটো মই ইয়াতে কানেক্ট কৰিম। কানেক্ট কৰিছোঁ। এতিয়া 1 নম্বৰত চলাম। দেখা পাইছে 1 নম্বৰ কেনে চলছে। এতিয়া 2 নম্বৰ দেখা পাইছে, 2 নম্বৰ দিছোঁ। ইয়াৰ বতাহ স্পীডটো চাওক, তো চাব পাৰে বতাহ স্পীডটো কিমান স্পীড। আপোনাৰ নৰ্মেল দোকানৰ পৰা কিনি আনিলে যোনটো ফেনৰ স্পীড থাকে সেনেকুৱা স্পীড, তো খুবেই স্পীড। এণ্ড 1 নম্বৰত আপোনাৰ যেতিয়া দিম তেতিয়া স্পীডটো অলপ কম হৈ যাব। সেইটো চাব, অলপ কম হৈ গ'ল, চাউণ্ডো কমি গৈছে চাগে। আপোনালোকৰ ঘৰতো এনেকৈ পুৰণা ফেন পৰি আছে, তো আপোনালোকে পুৰণা ফেনটো পেলাই নিদিব। পেলাই নিদি আপোনালোকে ইয়াৰ মটৰটো খুলি কিনে এনেকুৱা আপোনালোকে পাৱাৰফুল মটৰ লগাই বা আপোনালোকে নিজৰ পুৰণা ফেনৰ একো বস্তু চেঞ্জ নকৰাকৈ খালি অনলি ফৰ এই মটৰটো আপোনালোকে গুচাই সেই মটৰটো লগাই অলপ মডিফাই কৰি আপোনালোকে সহজ সৰল উপায়ত আপুনি বহুত কম খৰচতে আপোনাৰ ঘৰত এনেকৈ ফেনটো বনাই ৰেডি কৰিব পাৰিব। এতিয়া গৰমৰ ছিজন খুবেই প্ৰয়োজন হৈছে ফেন এখনৰ। এতিয়া আপোনালোকৰ যদি পুৰণা ফেন আছে, আপুনি নতুন কিনিব নাভাবি এনেকুৱা পুৰণা ফেনটোৱে আপুনি এনেকৈ বনাই কেনে আপুনি ইউজ কৰিব পাৰিব। ভাল লাগিছে তো লাইক কৰি দিব, চেনেলটো যিমান পাৰে ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো পূৰা শ্বেয়াৰ কৰিব, যে গৰমৰ দিনত কোনো যে কাৰো ইমান মই সেইকাৰণে ভিডিঅ'টো বনাইছোঁ যে বহুতে এনেকুৱা ফেন পেলাই দিয়ে আৰু নতুন ফেন বহুত টকা দি কিনি আনে। সেইকাৰণে এইটো কাৰণে ভিডিঅ'টো লৈ আহিছোঁ। তো আজি এইখিনিতে সামৰিছোঁ। লগ পাম নতুন অন্য এক টপিকত। তেতিয়ালৈকে জয় আই অসম, ধন্যবাদ।